মৰ্নিং আৰু মোৰ পাছফালে দেখিছে আপতাপ ৰখি আছে আৰু মই এতিয়া হস্পিটেললৈ গৈ আছোঁ এইটো হৈ আছে আজি 20 দিনমান হ'ল দৰৱ খালোঁ কিন্তু ভাল হোৱা নাই সিও ক'লে যে হস্পিটেল যাম তাৰ বোলে ভোক চোক লগা নাই কিবা কিবি হৈ আছে তাকে আৰু এপাক হস্পিটেলত দেখাই আহোঁ চিভিল যাওঁ আৰু মোৰ এইফালে নীল পোৱা আছে যাবি না ই নাযায় আমি দুটা যাম আৰু এইফালে যোৱা প্লেনিং এটা হৈ আছে এতিয়া কি হয় চাওঁ যদি মোৰ তিনিচুকীয়াও যাব লাগে আজি ডিলাৰত তো স্কুটিখন ভাল হোৱাই নাই আপোনালোকক মই দুটামান ক্লিপ দেখাব ডিলিট হৈ গ'ল চাগে এইটো বাদ দিয়ক তো এতিয়া হস্পিটেললৈ যাওঁ তাৰপৰা আমাৰ ঘৰ আগতে ৰখি আছে আমাৰ ঘৰটো এইফালৰ পৰা সোমাই যাৰে সেইটো ঘৰটো তো কি আহক গৈ আছোঁ তো গাইজ আমি হস্পিটেল গৈছিলোঁ কিন্তু হস্পিটেলত বহুত ভিৰ আছিলে মানে এক্সেছ ভিৰ সেইকাৰণে আমি ওলাই আহিলোঁ ওলাই আহি কিনে দৰৱ লৈ ল'লোঁ ডাইৰেক্ট ফাৰ্মেচীৰ পৰা গাঁৱৰ দৰৱ মই ভাবিছিলোঁ ডক্টৰক দেখালে অলপ কিবা কিবি অজয় বুলি দিব চাগে কিন্তু এনেকুৱা একো নহ'ল বহুত ভিৰ সেইকাৰণে ওলাই আহিলোঁ গ'লে আমাৰ এতিয়া আমি নিউ মাৰ্কেট গৈ আছোঁ অলপ কিবি বস্তু ল'ব বুলি আপোনাৰ গৈ লাগিব গাইজ আমি এক জোলাক মানে এক বেগ পুৰা লৈ ল'লোঁ চব্জি চব আছে ইয়াত আৰু মই এফালে আছোঁ আফটাৰ এফালে আছে আৰু আমি গৈ আছোঁ এতিয়া আফটাৰ বেটৰ ঘৰলৈ তাৰপাছত ডিচাইড কৰিম আমি আজি যাম নে নাযাম ফুৰিবলৈ চাই লওঁ অলপ সময় ৰখি লওঁ গাইজ আমি মই ৰেডি হৈ গ'লোঁ আৰু ই ৰেডি হোৱা নাই আৰু এইফালে মই মানে এইফালে আইনাত পুৰা দেখি আছোঁ আৰু আৰু মোক কেনেকুৱা লাগিছে ক'বচোন বাৰু দেই আৰু এইফালে আমাৰ ব হাই এটা কৈ দিয়ক খুৰী হাই এটা কৈ দিয়ক অঁ এতিয়া ইয়াৰ লগত ধুনীয়াকৈ ওলাম আৰু ক'ত যাম এতিয়ালৈকে ডিচাইড হোৱা নাই আমি ধুনীয়াকৈভাৱে ওলাই লওঁ তাৰপিছত আমি ডিচাইড কৰিম ক'ত যাম তো তাৰপিছত আপোনালোকে গম পাব আমি ক'লৈ গৈ আছোঁ তো ধুনীয়াকৈ গম পাব অলপ সময়ৰ পাছত ডিচাইডটো কৰি লওঁ আমি চলি তাত যাম চাগে বৰদন চাই চাওঁ এতিয়া কি হয় দেই চাই থাকিব দেই চ' গাইজ আমি ধুনীয়াকৈ চবেই ৰেডি হৈ গ'লোঁ আৰু মোৰ কেমেৰামেন হৈছে নীলোৎপল সেইফালে মিনি আহিছে মিনি হাই এটা কৈ দিয়ক আৰু এইফালে আপোনাৰ গাড়ী চলাই আছে আৰু মই এইফালে বহি আছোঁ তো এতিয়া আমি গৈ আছোঁ গল্ডেন পকোৰা নাম চাই আমি কাকপথাৰ হৈ যাম আমি মানে আপোনাৰ এইফালে পেঙেৰি ৰোড হৈ নাযাওঁ আৰু এনেকৈ গৈ থাকিম গৈ থাকিম গৈ থাকিম ডাইৰেক্ট গল্ডেন পকোৰাত চাব গৈ আছোঁ আজি প্ৰথমবাৰৰ কাৰণে মানে মই যোৱা নাই একবাৰো আপতাবেদি গৈছে বহুতবাৰ চাই আহিছে কিন্তু মই যোৱা নাই তো এনেই আজি ডিউটিও নাই অফ হৈ আছে স্কুটিখনো বেয়া হৈ আছে তো আজি আহি কেনে আকৌ মই তিনিচুকীয়াও যাব কাম আছে তো প্ৰথমত ফুৰি আহোঁ ফুৰি আহি ধুনীয়াকৈ তিনিচুকীয়া যাম তো চাই থাকক ব্লগ একদম স্কিপ নকৰিব এণ্ডলৈকে চাব দেই গাইজ এতিয়া আমি টিঙা আহি পাই গ'লোঁ আৰু এতিয়া আমি এইফালে পৰা সোমাম মানে এয়া চাওক এইফালে আমি ডিগবৈ আহিছিলোঁ আৰু এতিয়া আমি এইফালে টিঙা এইফালে সোমাই গৈছোঁ এইফালে আপোনাৰ ভিডিঅ'ৰ আপুনি যেনেকৈ চাই আছে লেফ্টত আপোনাৰ ডিগবৈ ৰাইটত তিনিচুকীয়া তো এইফালে এতিয়া আমি টিঙাই হৈ যাম আৰু টিঙাই হৈ গৈ আছোঁ লাষ্ট যাই চাওঁ কি হয় আৰু হ'লে আমাৰ এম এল এ ঘৰ এইফালে আছে দেখাই দিব এয়া ঘৰ দেই আমাৰ চুৱেন ফুকন ডাঙৰীয়া ঘৰ তো গাইজ এইফালে পৰা বহুত জেগা যাব পাৰি এইফালে পৰা যাব পাৰি আপোনাৰ ফিল' পাৰ্টি ডুমডুমা চব তিনিচুকীয়া মাকুম চব পাই যাব আপুনি এইফালে পৰা আৰু আমি এতিয়া গৈ আছোঁ নাম চাই এইফালে পৰা দেই কাকপথাৰ হৈ আমি যাম এতিয়া এইফালে আমি টিঙা এইফালে পৰা সোমাই আহিলোঁ এতিয়া এইফালে পৰা গৈ আছোঁ চ' বন্ধুসকল এতিয়া আমি সেইফালে পৰা আহিছিলোঁ সেইটো গলিৰ পৰা সোমাই আহিলোঁ এইটো আপোনাৰ বাইপাছ সেইফালে মানে সেইটো গলি বাইপাছ জইন হৈ গ'ল আৰু এতিয়া আমি এইফালে যাম মানে আপোনাৰ যদি ইফালে টিঙাৰ পৰা সোমাই আহি কেনে যদি আপোনালোকে এইফালে যায় এইফালে আপুনি নাম চাই যাব পাৰিব সিফালে পৰা আহোঁতে আপোনাৰ এনেকৈ কৰিলে আপোনাৰ ৰাইট হেণ্ড ছাইডে ৰাইট হেণ্ড ছাইডে আমি আহিলোঁ আৰু এইফালে নীলোৎপালে এফালে অলপ দি দিলে মোৰ নাই লগা মানে কাম আছে বাৰু
So, I mean, I guess I go as well. I'm going to go to the house. So guys, I am here to go to our destination. This is Golden Pakoda. I am here to go to the park. I am here to go to the Digboi To Arunachal. I am here to go to the Digboi To Arunachal. Oh my god! So, I am here to go to the parking zone. Guys, so Golden Pakoda bole pak Golden gate to dekhibo apan loge aru ahi gana sasora ticket to kati lobo leibo tar pasate ami bitor homo parim. Please collect your entry tickets likha ase at lobo leibo ahi gane ticket nahale ticket kene 20 rupees ke era ticket ahiba yat mane eta manu 20 rupees ke to de ami humam ke bitor bhal leibo aru sare gao 20 taka tar parking charge lage ni gan Okay. Tamam. Je enakwa gos bahut khin dekhi babo sok enakwa gos bilak ar enakwa gos dhei ase aru ahalaga laga phale main temple tu etu temple bahut dhuniya ke hoja ase mane mo kosuna ekdam jui ebal sok na pura mane short film shoot koribole boriya hoise khali mane permission lobo libo jage sori apunaluke music video shoot kore ar ahi kene to ene to par eta manor bistor koi lese aru gari mane ta ভাইয়ত বহুত সফা কৰি থৈছে ন তোর মানে মেইনটেনেন্সৰ কাৰণে 20 টকা লয় পার্কিংৰ কাৰণে 20 টকা হ্যাঁ কি কাৰণে লয় পার্কিংৰ কাৰণে 20 টকা মানে সারি ফলে এটা মানে বাউন্ডি মড়া হইছে মানে পুখুই নিছনে আৰু সুইমিং পুল কলেও ব্যান হয় এ চক এৰু যে এৰু মম হয় মম এৰু ফুল হয় আৰু ইয়াৰ এৰু মম হয় মম দেখিছে ৰাতি মানে ধুনিয়াকে জ্বলাই দিয়ে ৰাতি মানে একচুয়ালি গোল্ডেন পকোড়া মেইন যুনটো মানে মেইন আপোনালোক যুনটো খাসিয়ৰ আছে ন হেটো বুলে ৰাতি পায় বুলে একচুয়ালি ৰাতি যুনটো মজা আহে মানে মজা I did not hear you. I could not be not of Alice. What am I going to be top at a ham? Yet, whom I can love be top at a ham kin to it because of border. Please keep silent. Egdom money, lahe like a video on a bit of day. Nahai, but they go. I have a photography recording. Hospice up Kori Pai, then that Ekazadoka, fine of Obli, by Spostoka Likidisan. Tohekanemane, Mane maintain Kuris,
পিছাব কইলে 1000 টাকা দিব লাগিব আৰু এতিয়া আমাৰ গাড়ী উলাই গল তে আমি যামগে বাই বাই আকো আহিম আৰু কইলো এতিয়া যাওগে আকো পুনৰবাৰ ডিগবয় তাৰ পিছত 300 টাকা